আপুনি আপোনাৰ ছোৱালীক কেনে ধৰণে সহায় কৰিছে? মই সহায় কৰিছো মানে পঢ়া ক্ষেত্ৰত গাইজ কৰো দিলে চাকচোন আমাৰতো ডাঙৰ হৈছে গম পাইছা না তই সৰু থাকা বুলি ভাবি আছা নেকি তই বাচ্ছাটো হচ্ছে এইটো সৰু কথা এই মস্ত গাইটো হৈ কিনে ওপৰত উঠছা লাজ লাগা নাই তো নাম আমি পথাৰত যাম যাবি নে নাযা পথাৰত পথাৰত যাব না নাযা পথাৰত যাব না নাযা অই লক্ষী পাত্তাই দিয়া না আজিকালি মোক এতিয়া লৈ যাব লাগিল আৰু ৰাতিপুৱা হ'ল না জীৱন মোৰ এইটোৰ লগত প্ৰথমতে ইয়াক দি থৈ আহোঁ তাৰপিছত মোৰ মনটো শান্তি গতিকে গাইজ আমাৰ লক্ষীজনীৰ সৈতে মই আপোনালোকক আদৰণি জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ গতিকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ আহিলোঁ গাইজ আৰু পিছফালে টুকু আহি আছে দেখা পাইছেনে ই মানে টুকু বেয়া লাত মাৰে কাষত আহিলে লাত মাৰে কিন্তু আমাৰ টুকু মানে গৰুটো মই য'তে য'তে নাহক গৰুটো বুলি নহয় বাহিৰত আহিলে আহিব গৰুটো দিব আহিলে সি মোৰ লগত আহিব এনেকৈ সদায় লগত আহে টুকু কৰি যাহা হামো আহা চাওক ফাইনেলি কেনেকৈ খাব লাগিছে কেনেকৈ ফূৰ্তি পাইছে পূৰা একদম এঘৰ আমাৰ খুৰা ঘৰৰ মানে ওচৰত নহয় অলপ দূৰ হয় বাৰু আহিছোঁ বাৰু দিবাক লাগি এনেকৈ আহিব আহি কিনে এইখিনি জেগাত দিম বাৰু কিন্তু এতিয়া এইখিনি অকণমান খোৱাই লৈছোঁ এইখিনি ধুনীয়া খা আছে খাব বাৰু একদম কেনেকৈ খাইছে আৰু মানে ৰখা ৰখিত নাই নাহে তাৰপৰা তাক মই টানি আছোঁ তথাপিতো তাৰ তাৰ পৰা নাহে চাৰিওফালে সেউজীয়া সেউজীয়া মানে ইফালৰ পথাৰখনৰ কাম মোটামুটি চব শেষ মানুহৰ কিন্তু ইফালৰ পথাৰত কাম আৰম্ভহে কৰিব পৰা নাই কাৰণ ইয়াতে পূৰা পানী হৈ আছে এই পানীটো কৰিব নোৱাৰিব বহুত কাম আছে বাকী আৰু ইফালে কঠীয়া এইবিলাক মই দেখাই আছোঁ ৰ'ব আমাৰ ঘৰ কোনটো সেই টিংখন দেখা পাইছেনে এই টিংখন এইখন সেইটো আমাৰ ঘৰ মানে ইয়াৰ পৰা দূৰ হয় আৰু মেইন ৰাস্তা দি আহিছোঁ মই আমাৰ বাবা মামা হৈছে নতুনকৈ মিঠাই গোট নতুনকৈ মামা বনিছে ঐ মিঠাই গোট মামা হৈছে নতুনকৈ কি কথা কয় তই হ'ব দে খাব লাগিলে তিনিটা পোৱালি হ'লে মানে ইহঁতক চম্ভালা বিৰাট দিগদাৰ এটাই পিছ পৰি থাকে কোনোবা এটা খাই থাকে অ লক্ষীক থৈ আহিছোঁ নামৰিয়ে নামৰি দাদা বাঢ়ি আছে মাকক থৈছোঁ গমে নাপায় গতিকে এনেকুৱা আমাৰ বাপাৰ কপাল ফুলছি চা বাপা তোক আশীৰ্বাদ দিছে যে মানুহে সেইকাৰণে তোৰ কপাল ফুলছি গম পাইছা নাই আৰু বেমাৰ ভাল হ'ল না ভাল নহয় মাৰা যাবি কম বস্তুটো গাইজ মোৰ খাম চাওক দেখা পাইছে না মই দেখা পোৱা নাই কিজানি মই কৈ আছো মোৰ খাম এইটো মই আপোনালোকৰ কাৰোবাৰ তাতে যদি এইটো ঔষধ আছে দিবচোন মানে মই বিৰাট খামো বিৰাট খামো মানে এনি টাইম খামো মানে ফেৰাতলৈ বহি থাকিলেও খামি থাকোঁ তাতে এইটো ঔষধ আছে দি দিব বিৰাট বেয়া পাওঁ ফাইনেলি গাইজ আহি পাই গ'লোঁ মোৰ ঘৰ মানে লালেনৰ ঘৰ মোৰ ঘৰ নহয় বাৰু আৰু এইবিলাক কালি চাফা কৰিছিল আপোনালোকে গমেই পাইছে চব চাফা কৰি উগলি পেলছোঁ গোটেই বলক গাইজ এইটো শাওনৰ মাহ আৰু এই শাওনৰ মাহত সোমবাৰে চবে পূজা কৰে চবে পূজা কৰে মানে মোৰ ষ্টেটাছ ফুল সেৱাই দি প্ৰাৰ্থনাই দি ঠিকেই ভালে কিন্তু মই আজিলৈকে সেৱা কৰা নাই মানে গাতে লগা নাই এইবিলাক লঘোণ ধাই কিবা থাকে সেইবিলাক একোৱে কৰা নাই এতিয়ালৈকে কিন্তু মই গা ধুই উঠি কিনে আমাৰ মন্দিৰটোৰ ভিতৰত আপোনালোকক এটা বস্তু দেখাম প্ৰথমতে গা ধুই আহিব লাগিব তাৰপিছত দেখাই আছে এইটো এটা ইটো এটা ইটো এটা কিমান চাব কিমান চাব মৰম কৰি দিয়া মোৰ এই মোৰ মোবাইল এইটো মৰম কৰি দিয়া মলিক মৰম কৰি দিয়া অঁ মৰম কৰি দিয়া দা নেদা মৰম কৰি দি ই ই আৰু কো মলি কুকুৰ মেকুৰী কেনেকৈ যুদ্ধ আমাৰ দুয়োটাৰ যুদ্ধ নাই কিন্তু বিন্দাছ কি লাগে মাকক থৈলোঁ নাই কেনে আৰু গোটেই টেনচন টেনচন গাইজ গাপা ধুলোঁ গাপা ধুই কিনে মানে আৰু লেতেৰা কামে কৰিব লাগিল মানে কি দেউতাই জালখন পাতি থৈ দিছিল দুদিন দেউতা গ'ল পানীত নামিল তাৰপিছত আৰু ভৰিৰ অৱস্থা নাই আমাৰ এটা বিৰাট বেমাৰী মানুহ কিবা অলপ কৰিলে আপোনাৰ মানে থাকিব নোৱাৰে বেমাৰত সেয়ে সেনেকুৱা আছে দুদিন গ'ল পানীত ই তাৰ ভৰিৰ অৱস্থা নাই সেইকাৰণে মই গাপা ধুইছোঁ ধুই অহাৰ পিছতে ক'লে আৰু কওঁতে এতিয়া জালখন উঠাই লৈ পাইছোঁ দেখিছে পানী কি পানী এইগিলা উই যাওঁ বলক পানী দেখা পাইছে না মানে ইহঁতক কেনেকৈ খেতি কৰিব মানে মই আপোনাক কৈছোঁ না তাতে বহুত পানী বস্তি য'ত নেকি মই বহি কিনে ভিডিঅ' বনাই থাকোঁ আমি যাওঁ আমাৰ লাও নাই লাদেনো নাই
আজি মোৰ ডিউটি বসছে মই জালখনত মাছ পাওঁ নে নাপাওঁ আল্লাহ জানে তো গাইজ আজি গামছা পিন্ধি আছো আৰু আপোনালোকৰ আশীৰ্বাদ আগত লৈ গিনে আগবাছছো হাওৱা হাওৱা কি হে আজি আমাৰ ভিডিঅ' যিটো ধৰি আছে কেমেৰামেন অলপমান লাজুকীয়া মুখৰ মাছত নাই দক বয়া নাপো চাওকচোন আৰু কিবা পাম না না কোৰ কি খালে বাচ্ছিয়ে না কোৰ জাল কি জালত পাচ্ছি কি কৰবা দেখোন পুঠি পুঠি এইটো এটা পুঠি গাইজ এইটো এটা পুঠি বাচ্ছি ইফালে এইটো এটা পুঠি বাচ্ছি বাকী আৰু কিবা পুঠি খালে জালখন দিগলা আপোনালোক মই দেখাই আছো কি কি পাইছো বাৰু অলপ টাইম ৰখক হাও হাও এইটো কি আৰু এইটো ৱা মা হাপুই বাচ্ছি ঐ হাপ হাপ বস্তু আখৰ হাপ বাচ্ছি কৃষ্ণ কৃষ্ণ নুকু তা পিটি ঢুকাইছে হাপটা ঢুকাইছে মানে গাইজ জালত হাপ মাছ কেকড়া গুটাই বুঝছে লো আইলো দক কিবাকে এতিয়া আপোনালোকক মই মাছকেইটাৰ এৰে কিনে দেখা দেখাই আছো আৰু কি পাইছো কি পোৱা নাই তই খাবি খা দেখছি আমাৰ গৰু কাৰবাৰ গাইজ ইমানখিনি মাছ পালোঁ আমি মানে মই আনিলোঁ আৰু এতিয়া তুমি বনাবা নে কলিজাজনী ৰবা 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 মই ইমান ভাল নাপাওঁ সৰু মাছটো হে মইতো সৰু মাছটো ভাল নাপাওঁ ডাঙৰ মাছটো অলপ বেলেগ কথা বাৰু হেৰি ভেদাইলতা লাগে যদি মই আনি দিম পনীৰখিনি হয় নেকি চাওক দেখাই দিয়ক তো কৈছিলোঁ মন্দিৰৰ এটা বস্তু আছে দেখাম বোলে এইটো আৰু এইটো আমাৰ লাডেন আনিছে এইটো লগাবৰ কাৰণে বেছি দিন হোৱা নাই মোটামুটি আপোনাৰ এসপ্তাহ হোৱা নাই তিনিদিনমান হৈছে এতিয়া ভিতৰত প্ৰৱেশ কৰোঁ আমি বোলক ইয়াতে ফ্ৰণ্টতে আছে কৃষ্ণ বাবা আৰু ইফালে আছে কৃষ্ণই কিন্তু ইফালে কৃষ্ণই আমাৰ লক্ষীক লৈ আছে বোলক ভিতৰফালে যাওঁ এইটো মন্দিৰ আৰু এখন কিবা এখন থৈ দিছে আৰু এইটো এখন থাপনা আৰু এই দুটা হাঁহ অকণমান চিজিল হৈ থকা নাই ইয়াত এনে থ'ব লাগিব এইটো থাপনা এখন আৰু মেইন বস্তুটো হ'ল এইখন এখন হনুমানৰ ফটো আৰু ইয়াতে এই বস্তুখিনি মানে ভাইটি আৰু মই আঁকি দিছোঁ এইখিনি মানে এইটো টাইলছ নহ'ল আনোতে মানে এইখিনি বস্তু কালাৰ গুচি গৈছিল ইয়াৰ পৰা কমপ্লিটলি এনেকৈ এনেকৈ এইবিলাক কালাৰ গুচি গৈছিল তো আমি পেইণ্ট কৰি কিনে ধুনীয়াকৈ অকণমান মিলাব ট্ৰাই কৰিছোঁ মিলিছে ন বস্তুটো ধুনীয়া লাগিছে আৰু ইফালে এটা আছে আপোনালোকৰ এই এইটো দেখা পাইছে না এইটো হেৰিৰ মাৰ্বল পাথৰৰ মই আনিছিলোঁ আৰু বাকীগিলা সৰু সৰু এইটো ধানৰ হি থোৱা আছে আৰু এইটোৱে আৰু গাইজ হাফ হাফ বিস্কুট মোৰ বহুত ভাল পাওঁ দেই মোৰ প্ৰিয় মানে একবাৰ চাহ খাওঁতে গোটেই শেষ হৈ যায় আৰু আমাৰ এইগিলাখন কি পুহি ৰাখছোঁ মই চব কি পুহি ৰাখছোঁ নাই যুঁজি ভাল লাগে যুঁজি ভাল লাগে ৰবা এইটো হ আৰু এইটো হ য আনাইবা কিন্তু দৰজা মাৰোঁ মই আনাইবা ইয়াতে গাইজ পথ মানে চোতালখনত বেয়া হৈ আছে এইগিলা খা লক্ষীহঁতৰ কাৰণে লক্ষীহঁতে এইগিলা কেঁচা খায় এনেকৈ নাখায় ইমান আজাদীৰ গৰু মানে এইগিলা শুকাই মেলি আপোনাৰ তিনিদিনমান পিছত এইগিলা ঘাঁহ মুখত দিব ইতা নাখায় এইগিলা ঘাঁহ বিৰাট বেয়া যোৱা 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 তুমি বাই বাই আজি আমাৰ ঘৰলৈ আহিছিল আমাৰ অঞ্চলৰে বিশিষ্ট সাংবাদিক নৰেন শৰ্মাদেৱ তেখেতে মোৰ এতিয়া সাক্ষাৎকাৰ লয় আপোনালোকৰে আশীৰ্বাদ বুলি ক'ব লাগিব আপোনালোকৰ মৰম এনেদৰে মানুহ দুই চাৰিজনে মোক বিচাৰিছে বহুত বহুত ধন্যবাদ দেই আপোনালোক সকলোকে আৰু ইফালে বহি আছে লাডেন লাডেনে লাইফৰ প্ৰথমবাৰ ইণ্টাৰভিউ দিছে মোৰ লগত কেছা লাগা তেৰে কো বাহাই ইট ওয়াজ এ নাইস এন্ড সুপার্ব ইন্টারভিউ ইয়েস আর ইফালে আমার প্রত্যক্ষদর্শী আৰু আমাৰ মাজত আছে আমাৰ অঞ্চলৰ শ্ৰদ্ধাৰ সাংবাদিক নৰেন শর্মা ডাঙৰিয়া কিবা কবনে কেনে কো লাগিল ইন্টারভিউ লাগিনে মোৰ মই সুন্দৰ উপলব্ধি কৰিছোঁ মই মানে এজনী মানে অতি স্মার্ট ছোৱালী এজন মানে সাক্ষাৎ লবলৈ সক্ষম হৈছোঁ তাৰ কাৰণে মই নিজকে বাহ বাহ কেনে লাগিছে শুনি গাইজ খুৰাহঁত গ'ল আৰু অ মোৰ ধৰিত্ৰীয়াই আপোনালোকৰ আশীৰ্বাদ আৰু মৰমৰ কাৰণে অকণমান ভাইৰেল গৈছিল আৰু সেইটো কাৰণে নিউজ পৰ্টেল দুই চাৰিটামান আহিছিল আপোনালোকক দেখুওৱা নাছিলোঁ কিন্তু আজি দেখালোঁ বহুত একদম অন্তৰৰ পৰা ধন্যবাদ আৰু মানুহৰ মনত স্থান লোৱাটো বহুত ডাঙৰ কথা আৰু সেই স্থানটো সদায় বজাই ৰখাটো তাতকৈ ডাঙৰ কথা মই জানো মোকনো সদায় কিমান দিনৰ কাৰণে কিমান মৰমৰে দিব তথাপিতো যিমান দিনলৈকে দিয়ে দিব আৰু সেইটো আপোনালোকৰ ওপৰত যিয়ে নহওক ধন্যবাদ বহুত বেছি ধন্যবাদ মানে
রাইজর আগত মোক চিনাকি করাই দিয়ার বাবে যদিও ভিডিও বনাইছো মই আপোনালোক অবিহনে মোর একোয়ে নাই কব গলে একোয়ে নাই গতিকে বহুত বহুত ধন্যবাদ আজি ভিডিওটো ইমানখিনি আছিল কেনেকুৱা পালে জনাব আৰু যদি ভাল পাইছে লাইক কৰিব যদি ইউটিউবত চাই আছে সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে দেন ফলো কৰিব বাই বাই